Hello, Satosari Hol, my Polakh, aru tumaluk hokolukoke mor channel loi antorik swagatam janaisu. Azir ei video tut ami alochona korim class 6 ohome kitabor ek number lesson hobatukoi apun. Hobatukoi apun namor tumalukor jitu lesson ase, lesson tur complete prosnor uttor azir ei video tut tumaluke paba. Gotike tumaluke jodi class 6 ot pohi asa tenhole ei video tu hekholike monojog hokare sai thikiba. Ei video tut tumaluke hokolu prosnor uttor পাই যাবা আৰু ছাত্ৰ-ছাত্ৰী সকল যদি প্ৰশ্ন উত্তৰখিনি ভাল পোৱা ভিডিওটো ভাল পোৱা তেনহলে ভিডিওটো লাইক কমেন্ট শেয়ার কৰিবলৈও না পাহৰিবা এক নম্বৰ প্ৰশ্নটো মন কৰা কোৱা আৰু লিখা ক হৈছে কবিয়ে কাক হবাটো কৈ আপুন বুলি কৈছে নতুবা তোমালোকৰ কোৱেশ্চন এনেকুৱা ধৰণে আহিব পাৰে যে কবিয়ে কাক কাক তোমালোকৰ যদি কবিয়ে কাক কাক হবাটো কৈ আপুন বুলি কৈছে এতিয়া কাক কাক বুলি কোৱাৰ লগে লগে বহুবচনত আহে তেনেকুৱা ধৰণে যদি তোমালোকৰ প্ৰশ্নটো আহে তেনেহলে তোমালোকৰ 2 নম্বৰ নতুবা 3 নম্বৰ এনেকুৱা ধৰণে আহিব আৰু যদি কবিয়ে প্ৰশ্নটো যদি ডাইৰেক্টলি আহে যে কবিয়ে কাক হবাটো কৈ আপুন বুলি কৈছে তেনে তেনহলে তোমালোকৰ 1 নম্বৰ মানহে প্ৰশ্নটোত আহিব ওকে হেতু কথা তোমালোকে নিজে মনোযোগ দিবা তোমালোকৰ কাৰণে ইম্পৰটেন্ট হয় কাৰণে মই কৈ দিছো উত্তৰটো লিখিবা যে কবিয়ে নিজৰ আইক আই মানে কোন নিজৰ মাতৃভূমি নহয় জানো নিজৰ দেশখনক আৰু নিজৰ মাতৃভাষাক হবাটো কৈ আপুন বুলি কৈছে বেসিক্যালি হবাটো কৈ আপুন নামৰ তোমালোকৰ যেটো লেছন আছে লেছনটোত বেসিক্যালি কি হৈছে দেখনৰ কথাকে কোৱা হৈছে দেখনক কবিয়ে কিমান ভাল পায় কিমান শ্ৰদ্ধা কৰে কিমান ভক্তি কৰে হেখিনি কথাকে কোৱা হৈছে কবিতাটোত নহয় জানো খটো মন কৰা কবিয়ে প্ৰাণৰ চিনাকি বুলি কাৰ কাৰ কথা কৈছে উত্তৰত লিখিবা কবিয়ে প্ৰাণৰ চিনাকি বুলি নগৰ গাঁও মানে গাঁও নগৰ জান জুৰি ইত্যাদিৰ কথা কৈছে নেক্সট প্ৰশ্নটো মন কৰা কবিতাটিত অন্তৰৰ ভাৱ কিহেৰে প্ৰকাশ কৰা বুলি কোৱা হৈছে উত্তৰত লিখিবা কবিতাটিত অন্তৰৰ ভাৱ নিজৰ মাতৃভাষাৰে প্ৰকাশ কৰা বুলি কোৱা হৈছে ওকে আমি এতিয়া নেক্সট প্ৰশ্নটোলৈ মুভ কৰিছো মন কৰা কোৱেশ্চনটো কবিয়ে জগতখন কাৰ কাৰ যোগেদি চিনি পাবলৈ আশা কৰিছে নতুবা কবিয়ে কাৰ কাৰ যোগেদি নতুবা কবিয়ে কাৰ যোগেদি দেশ চিনি পাবলৈ আশা প্ৰকাশ কৰিছে মানে কবিয়ে কাৰ যোগেদি জগতখনক এই পৃথিৱীখনক চিনি পাবলৈ আশা প্ৰকাশ কৰিছে তোমালোকৰ এনেকুৱা ধৰণেও প্ৰশ্নটো আহিব পাৰে অ'কে চ' সেইটো কাৰণে তোমালোকে মনোযোগ সহকাৰে পঢ়িবা যেতিয়া তোমালোকে পৰীক্ষা দিব যাবা এক্সাম দিব যাবা তেতিয়া মনোযোগ সহকাৰে পঢ়িবা অ'কে উত্তৰটো লিখিবা তোমালোকে নিজৰ আই নিজৰ দেশখন আৰু নিজৰ মাতৃভাষাক মাতৃভাষাৰ যোগেদি চিনি পাবলৈ আশা প্ৰকাশ কৰিছে মানে কবিয়ে এই সমগ্ৰ পৃথিৱীখনক সমগ্ৰ জগতখনক নিজৰ আই নিজৰ মাতৃভাষা ঠিক আছে নিজৰ যি দৃষ্টিভংগী তাৰ দ্বাৰা চিনি পাবলৈ আশা প্ৰকাশ কৰিছে অঙানৰ প্ৰশ্নটো মন কৰা সুবিশাল পৃথিৱীত কাৰ হতে কেনেকৈ খোজ দিবলৈ কবিয়ে ইচ্ছা প্ৰকাশ কৰিছে এই প্ৰশ্নটোৰ উত্তৰত এনেকুৱা ধৰণে লিখিব লাগিব যে সুবিশাল পৃথিৱীত সকলোৰে সৈতে হাতে হাত ধৰা ধৰিকৈ খোজ দিবলৈ কবিয়ে ইচ্ছা প্ৰকাশ কৰিছে তাৰমানে এই সুবিশাল পৃথিৱীত আগবাঢ়ি যাবলৈ সকলোৰে হাতে হাতে ধৰি মানে সকলোৱে সমিল মিলেৰে সকলোৱে সহযোগিতা সকলোকে সহযোগিতা কৰি পিনে আগবাঢ়ি যাবলৈ কবিয়ে ইচ্ছা প্ৰকাশ কৰিছে বুজি পাইছানে বাৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আটাইতকৈ যিটো ইম্পৰ্টেণ্ট কুৱেশ্যন ইম্পৰ্টেণ্ট প্ৰশ্ন সেই প্ৰশ্নটো তোমালোকৰ আগত মই দেখুৱাইছোঁ আৰু সেই প্ৰশ্নটো হৈছে যে কবিতাটিৰ মূলভাৱ লিখা তোমালোকৰ অসমীয়া এক্সামত যিকোনো এটা কবিতাৰ মূলভাৱ লিখিবৰ কাৰণে পৰীক্ষাত 100% আহিবই গতিকে তোমালোকে পৰাপক্ষত যিকোনো এটা কবিতাৰ মূলভাৱটো মনত ৰখাবলৈ চেষ্টা কৰিবা এতিয়া তোমালোকৰ হবাটোকৈ আপোন নামৰ যিটো কবিতা যিটো তোমালোকৰ চেপ্টাৰ আছে চেপ্টাৰটোৰ যিটো মূলভাৱটো তোমালোকৰ আগত থুলমূলকৈ দেখুৱাইছোঁ মই তোমালোকে উত্তৰত এনেকুৱা ধৰণে লিখিব পাৰা যে কবিতাটোত কবিয়ে আই দেশ আৰু নিজৰ মাতৃভাষাক হবাটোকৈ আপোন বুলি কৈছে নতুবা আপোন বুলি কবিয়ে কবিৰ দ্বাৰা কোৱা হৈছে এনেকুৱা ধৰণে লিখিব পাৰা ইয়াৰ কাৰণ কবিয়ে আইৰ কাৰণে আমি জগতখন কবিয়ে কৈছে যে কি আমি আইৰ কাৰণে মানে আমি নিজৰ মাতৃভূমিৰ কাৰণে নিজৰ মাৰ কাৰণে নহয় জানো আমি জগতখন চিনি পালোঁ জগতখন দেখিছোঁ আমি উপজা ঠাইখনৰ বাবে পৃথিৱীত আগুৱাই যাব পাৰিম সেইফালৰ পৰা দেশখন আমাৰ আৰু আমি আমাৰ মাতৃভাষাক শ্ৰদ্ধা ভক্তি কৰিব লাগে মানে যিমানে যি নহওক লাগে আমাৰ যি মাতৃভূমি আমি য'ত জন্মগ্ৰহণ কৰিছোঁ আমাৰ যি জন্মস্থান অথবা আমাৰ যি পিতৃ মাতৃ আমাৰ যি দেশ আমাৰ যি গাঁও আমাৰ যি চহৰ আমাৰ যিটো এলেকা সেইটো আমাৰ সকলোৰে প্ৰিয় হয় নহয় জানো আৰু সেইটো কাৰণে আমি তাক শ্ৰদ্ধা ভক্তি কৰা উচিত অ'কে বুজি পাইছা
ওকে আকো কবিয়ে নিজৰ দেখনক হবাতুকৈ আপুন বুলি কোৱাৰ অন্য এটা কাৰণ হৈছে আমি আমাৰ মাতৃভাষাৰে মনৰ ভাব প্ৰকাশ কৰিব পাৰোঁ আৰু সেই ফালৰ পৰা মাতৃভাষা আমাৰ বাবে হবাতুকৈ আপুন মই যিমানে ইংৰাজী নকওঁ লাগে তোমালোকে যিমানে ইংৰাজী নোকোৱা লাগে নিজৰ যি মাতৃভাষা নিজৰ যি অসমীয়া ভাষা সেই অসমীয়া ভাষা আমাৰ সবাতোকৈ প্ৰিয় হয় নহয় জানো আমি অসমীয়া ভাষাৰ জৰিয়তে আমাৰ মনৰ যিবিলাক ভাব আমি মনত কি ভাবি আছোঁ আমি কাৰোবাৰ প্ৰতি যদি কিবা এটা কথা ক'বলগীয়া হয় তেনেহ'লে সেই কথাটো আমি মনৰ যিটো কথাটো আমি প্ৰকাশ কৰিবৰ কাৰণে কিহৰ ব্যৱহাৰ কৰোঁ আমি আমাৰ মাতৃভাষাৰ ব্যৱহাৰ কৰোঁ নহয় জানো আৰু সেইটো কাৰণেও কবিয়ে নিজৰ যি মাতৃভাষা নিজৰ যি দেশ নিজৰ যি আই তাক প্ৰিয় মানে বহুত ভাল পাওঁ বুলি কবিয়ে কৈছে অ'কে বুজি পাইছেনে বাৰু কবিতাটোৰ মূল ভাৱত তোমালোকে এইখিনি কথা এনেকুৱা ধৰণে লিখিব পাৰা আৰু তোমালোকে পৰাপক্ষত নিজববীয়াকৈ অলপমান লিখিবলৈ চেষ্টা কৰিবা কাৰণ কেলৈ এনেকুৱা ধৰণৰ কুৱেশ্যন আনচাৰবিলাক তোমালোকে নিজে কিমান দূৰ বুজি পাইছা সেইটোহে ইয়াত তোমালোকক এক্সামত চাই গতিকে তোমালোকে ইয়াৰ পৰা লিখিব পাৰা নতুবা বেলেগ ক'ৰবাৰ পৰা প্ৰশ্নটোৰ উত্তৰ লিখিব পাৰা বাট তোমালোকে নিজে যিটো কথা বুজি পাইছা সেইটো কথা তেনেকুৱা ধৰণে লিখিবলৈ চাবা তেতিয়া তোমালোকৰ কলেজ লেভেলত নতুবা মেট্ৰিক যেতিয়া দিবা SSLC যেতিয়া দিবা তেতিয়া তোমালোকৰ হেল্প হ'ব অ'কে ছাত্ৰ ছাত্ৰীসকল পাঁচ নম্বৰ বস্তুটো মন কৰা পাঠৰ পৰা অন্ত্যধ্বনি থকা শব্দবোৰ মিলাই লিখা এইকেইটা তোমালোকে নিজৰ কিতাপখন চাবা অ'কে কিতাপখনতো দিয়া আছে আৰু তোমালোকৰ সুবিধাৰ্থে মই ইয়াতো দেখুৱাই দিছোঁ আই হ'লে হ'ব চিনাই ইয়াত মন কৰিছানে ৰাইমিংটো মিল আছে ইয়াতে নহয় জানো চহকী হ'লে হ'ব চিনাকি সুৰীয়া কোমলীয়া জগত লগত সুখ আৰু দুখ ইয়াত তোমালোকে মন কৰা ইয়াত ৰাইমিংটো একেই হয় অ'কে ৰাইমিংটো ছেম তোমালোকে ইংৰাজীত যি ধৰণে ৰাইমিং লিখা ইয়াতো সেই একেটা কথাকে কোৱা হৈছে গতিকে কিছুমানে কনফিউজ হৈ যায় গম পোৱা নাই ইয়াত কোৱা ইয়াত যিহেতু প্ৰশ্নটো দিলে যে কি অন্তধ্বনি মিল থকা শব্দবোৰ কিছুমানে কনফিউজ হৈ যায় যে অন্তধ্বনি মানে কি বস্তু আৰু একচুৱেলি এইবিলাক একেবাৰে উজু হয় ঠিক আছে আমি ইংৰাজীত যিধৰণে ৰাইমিং লিখোঁ ৰাইমিং আৰু এইটো একেটাই বস্তু অ'কে চ' তোমালোকে এইটো ভুল নকৰিবা ঠিক আছে অ'কে আই থিংক তোমালোকে বুজি পালা চাগে মই কি কৈছোঁ ইয়াত তোমালোকে চোৱা আই আ হচৈ আই ইয়াত অপজিটত কি আছে চিনাই অ'কে চ' ইয়াত তোমালোকে মন কৰা পিছৰ যিটো আখৰ পিছৰ যিটো এলফাবেটটো ছেম হয় নহয় জানো দুইটা আখৰ দুইটা শব্দৰে ছেম হয় চহকী ক্ষেত্ৰতো তোমালোকে মন কৰা চিনাকি পিছৰ যিটো একেবাৰে শেষৰ যিটো হেৰি সেইটো ছেম হয় একেবাৰে শেষৰ এলফাবেটটো নতুবা একেবাৰে শেষৰ আখৰটো যিটো উচ্চাৰণটো ছেম একেই হয় মানে নহয় জানো অ'কে আই থিংক তোমালোকে বুজি পালা ছাত্ৰ ছাত্ৰীসকল তোমালোকে সাত নম্বৰ প্ৰশ্নটো মন কৰা ইয়াত দিয়া আছে বাক্য ৰচনা কৰা আৰু তোমালোকৰ পৰীক্ষাত আহিব বাৰু বাক্য ৰচনা কৰা কমেও সাতটা আঠটামান আহিব গতিকে মনত থৈ দিবা এইবিলাক আৰু বাক্য ৰচনা কৰাৰ কেনেকুৱা ধৰণে কৰিব লাগে মই তোমালোকক অলৰেডি আগৰ ক্লাছবিলাকত কৈ আহিছোঁ মই তোমালোকৰ ক্লাছ ছিক্স অসমীয়া কিতাপৰ যিমান লেছন আছে গোটেইখিনি লেছনৰ মই কুৱেশ্যন আনচাৰ ভিডিঅ' এক্সপ্লেনেশ্যনৰ ভিডিঅ' সকলো ক্লাছ তোমালোকৰ মই অলৰেডি লৈ আহিছোঁ গতিকে সেইবিলাক যদি চোৱা নাই তেনেহ'লে মন কৰিবা ভিডিঅ'টোৰ যিটো টাইটেল ভিডিঅ'টোৰ যিটো নাম সেই নামটোৰ আগত এটা হেচটেগ আছে পলাখ চাংমাই ক্লাছ ছিক্স নামৰ সেই হেচটেগটোত ক্লিক কৰিলে তোমালোকে সকলো ক্লাছ পাই যাবা অ'কে চ' তোমালোকে সেইটো বাৰু পিছত চেক কৰিবা আগতে বাক্য ৰচনা কৰাকেইটা মন কৰা শুৱনি শুৱনিত লিখিব পাৰা যে কি পথাৰখন ধানেৰে শুৱনি হৈ পৰিছে অ'কে চ' এগেইন তোমালোকক একেটা কথাই ক'ম যে বাক্য ৰচনা কৰোঁতে মন কৰিবা যে তোমালোকে যিটো বাক্য ৰচনা কৰিবা সেই বাক্যটোৰ যাতে এটা মিনিং এটা অৰ্থ সদায় থাকে অ'কে নেক্সট মন কৰা সুৰীয়া আমাৰ মাতৃভাষা সুৰীয়া নহ'লেও আমাৰ বাবে সদায় আপোন ধুনীয়া সীতা দেখিবলৈ বৰ ধুনীয়া চহকী মানুহজন চহকী হ'লেও অহংকাৰী নহয় কোমলীয়া ৰহিমে নিজৰ মনৰ ভাৱ ঋদুৰ আগত কোমলীয়াভাৱে প্ৰকাশ কৰিলে সুবিশাল পৃথিৱীত হাতে হাতে ধৰা ধৰিকৈ খোজ কাঢ়িবলৈ নতুবা খোজ দিবলৈ কবিয়ে কৈছে নতুবা আহ্বান কৰিছে অ'কে চ' তোমালোকে এনেকুৱা ধৰণে কৰিবা বাক্য ৰচনাবিলাক আই থিংক পাৰিবা বৰ বেছি টান নহয় উজু হয় ঠিক আছে অ'কে পৰাপক্ষত অলপ অৰ্থপূৰ্ণ অৰ্থযুক্ত বাক্য ৰচনা কৰিবলৈ চাবা যদি তোমালোকে অৰ্থহীন লিখি থৈ আহা যিটিখন মানে একো মিনিঙে নাই জাষ্ট লিখি দিলা যে শুৱনি মই শুৱনি নতুবা আমুক শুৱনি অসম শুৱনি অসমখন শুৱনি চ' তেনেকুৱা ধৰণে লিখিলে মানে এটা মিনিং নোলাব অ'কে চ' আই থিংক বুজি পাইছা তোমালোকে ছাত্ৰ ছাত্ৰীসকল নম্বৰ বস্তুটো মন কৰা তলত দিয়া নৈৰ্থক শব্দ ৰূপবোৰ লিখা অ'কে তোমালোকৰ এইকেইটা কিতাপতো দিয়া আছে মন কৰিবা আৰু ইয়াত যিধৰণে দিয়া আছে তোমালোকৰ কিতাপতো দিয়া আছে গতিকে ইয়াৰ পৰা চাই ধুনীয়াকৈ কিতাপত লিখি ল'বা অ'কে ধৰণে মন কৰা তোমালোকে হ'ব নহ'ব ধুওঁ নুধুওঁ শুনা নুশুনা
খেলো নেখেলো যাম নাযাম দিম নিদিম লিখো নিলিখো ইত্যাদি। তোমালোকৰ নেক্সট কুৱেশ্যনটো আহিলে উপযুক্ত শব্দৰে খালী ঠাই পূৰ কৰা। এইকেইটা তোমালোকে ইয়াৰ পৰা চাই নিজৰ কিতাপত লিখি ল'বা, নিজৰ আনচাৰ বহীত লিখি ল'বা। অ'কে, ছ' এক নম্বৰটো হৈছে যে মই মোৰ আইক ডেজ পাওঁ, উত্তৰ লিখিবা মই মোৰ আইক ভাল পাওঁ, খ মই মোৰ মাতৃভাষাক ডেজ কৰোঁ, উত্তৰ হ'ব মই মোৰ মাতৃভাষাক কি কৰোঁ, শ্ৰদ্ধা কৰোঁ, আমি আমাৰ স্বদেশক লৈ ডেজ বোধ কৰোঁ, উত্তৰ লিখিবা আমি আমাৰ স্বদেশক লৈ গৌৰৱ বোধ কৰোঁ। অ'কে, ছ' বৰ বেছি টান নহয়, তোমালোকে অলপমান মনোযোগ দিলেই পাৰিবা। অ'কে ছাত্ৰ ছাত্ৰীসকল, একেবাৰে শেষৰ প্ৰশ্নটো মন কৰা, অসমৰ যিকোনো তিনিগৰাকী শিশু সাহিত্যিকৰ নাম লিখা। ইয়াত তোমালোকে লিখিব পাৰা নৱকান্ত বৰুৱাৰ দেৱৰ কথা লিখিব পাৰা, দত্ত ভৱেন্দ্ৰনাথ শইকীয়াৰ কথা লিখিব পাৰা, আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ কথা লিখিব পাৰা, সত্যনাথ বৰাদেৱৰ কথাও লিখিব পাৰা। অ'কে ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিলে তোমালোকৰ সবাতোকৈ আপোন নামৰ যিটো লেচন, যিটো পইম, যিটো কবিতা, কবিতাটোৰ কমপ্লিট প্ৰশ্ন উত্তৰ। এণ্ড আই থিংক তোমালোকে ভিডিঅ'টো ভাল পালা, প্ৰশ্ন উত্তৰখিনি বুজিব পাৰিলা অলপ হ'লেও। যদি ভাল পালা ভিডিঅ'টো এটা লাইক কৰি দিবা, যাতে মই গম পাওঁ তোমালোকে ভিডিঅ'টো ভাল পালা, আৰু নিজৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা, যাতে তেওঁলোকেও এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত যাতে হয়। আৰু মোৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, যিটো ৰঙা কালাৰ বাটন আছে তলৰ সেই চেনেল সেইডোখৰত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যনটো ক্লিক কৰি ল'বা, যাতে মই যেতিয়াই নতুন ভিডিঅ' ইউটিউবত আপলোড কৰোঁ তোমালোকে যাতে অধিক সোনকালে পাই যোৱা। অ'কে, মই তোমালোকৰ ক্লাছ 6, 7, 8, 9, 10, 11, 12 গোটেইকেইটা ক্লাছৰ যিসমূহ অনলাইন ক্লাছসমূহ মই মোৰ চেনেলত আপলোড কৰি থৈছোঁ, গতিকে তোমালোকে ক্লাছ 6 পাছ কৰি যোৱাৰ পাছত তোমালোকে যেতিয়া ক্লাছ 7 পাবগৈ তেতিয়াও তোমালোকৰ উপকাৰ হ'ব মোৰ চেনেলটোৰ পৰা, কাৰণ কেলৈ ক্লাছ 7ৰ যিসমূহ ক্লাছ অলৰেডি আপলোড কৰি থৈ দিয়া আছে। অ'কে, ছ' থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'।